নমস্কাৰ বন্ধুসকল, য়াংষ্টাৰ পোল্ট্ৰি আপোনালোকলৈ স্বাগতম। মই চুটিয়াত ফ্ল'ৰ ড্ৰিংকাৰ ছেট ছাপ্লাই দিছিলোঁ, ইনষ্টলেশ্যনৰ কাম লগাই আছোঁ, আজি কমপ্লিট কৰিম। আৰু আপোনালোকে দেখা পাইছে ফাৰ্মখনৰ দীঘলটো আছে 80 ফুট আৰু ছাইডত নাৰ্চাৰী যিটো গ্ৰীণ হাউচৰ নেট সেইটো লগাই দিছে, আপোনালোকে দেখা পাইছে ছাইড পেণ্ডেল হিচাপত। বৰষুণৰ আশা কিন্তু ফাৰ্মখনৰ ভিতৰত নোসোমাবৰ কাৰণে আৰু ৰ'দটো নোসোমাবৰ কাৰণত। আৰু ফাৰ্মখনৰ ওপৰত আপোনালোকে দেখা পাইছে বান্দৰ আহি এই ফাৰ্মৰ ওপৰত ঘূৰি ফুৰিছে। এই খেৰবিলাক অলপ মানে উলিয়াই দিয়ে, এটি নষ্ট কৰে ক'ব গ'লে। আৰু এই ছেটটোতে মই ফ্ল'ৰ ড্ৰিংকাৰ ছেট ইনষ্টলেশ্যন কৰিম। আপোনালোকক ছেটটো বাৰু দেখাম বাৰু ভিতৰৰ পৰিৱেশটো। এখন কেজ ফাৰ্ম হয়, বাহিৰৰ পৰা আপোনালোকে দেখা পাইছে কেজবিলাক। ফাৰ্মখনৰ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখাবৰ কাৰণতে গৈ আছোঁ। আপোনালোকে দেখা পাইছে ভিতৰৰ পৰিৱেশটো। এইকেইটা কেজ ফাৰ্ম হয়, আপোনালোকে দেখা পাইছে। কেজটো হ'ল আপোনাৰ তলৰ পৰা ওপৰলৈ যিটো হাইট আছে সেইটো 2.5 ফুট আছে ক'ব গ'লে হাইটটো। আৰু দুটা বেছ ওলাই গৈছে, এখন নতুন ফাৰ্ম ক'ব গ'লে। আপোনালোকে দেখা পাইছে প্ৰথম অৱস্থাত মেনুৱেল ড্ৰিংকাৰত চলাইছিলে, এইবোৰ মেনুৱেল ড্ৰিংকাৰ ষ্টেণ্ডবিলাক ইয়াতে আছে, আপোনালোকে দেখা পাইছে। এতিয়া ফ্ল'ৰ ড্ৰিংকাৰ ছেট ইনষ্টলেশ্যন কৰা হ'ব। ফ্ল'ৰ ড্ৰিংকাৰটো ইনষ্টলেশ্যন কৰি ল'লে আপোনাৰ 0 ডেজ টু লিফটিঙলৈকে চলিব ফ্ল'ৰ ড্ৰিংকাৰ ছিষ্টেমটো। আৰু এইকেইদিন বতৰটো ক'ব গ'লে ডাৱৰীয়া, বৰষুণ হৈ আছে একেৰাহে ক'ব গ'লে। আপোনালোকে দেখা পাইছে এতিয়াও ৰ'দ দিয়া নাই, বতৰ ডাৱৰীয়া। আৰু সম্পূৰ্ণভাৱে গোটেই ফাৰ্মখন আপোনালোকে দেখা পাইছে ওপৰতো এইটো খেৰ দি পেলাই চাইছে। এইটো গোটেই সম্পূৰ্ণ ফাৰ্মখন আপোনালোকক মই দেখাই দিছোঁ। আৰু ফেন লগাই থোৱা আছে, আপোনালোকে দেখা পাইছে। গৰমত চিলিঙি ফেনটো ইউজ কৰিছে ফাৰ্মখনৰ, আপোনালোকে দেখা পাইছে। শেষলৈকে দেখাই দিছোঁ ফাৰ্মখন, আপোনালোকে দেখা পাইছে। আৰু কেজটো কেনেকৈ বনাইছে আপোনালোকে দেখা পাইছে। তলত বহলকৈ এইবিলাক বাঁহৰ কামেই দিছে, আপোনালোকে দেখা পাইছে। তাৰ ওপৰত যিটো হেক্সা জালি সেইটো ইউজ কৰিছে, আপোনালোকে দেখা পাইছে। হেক্সা জালি যোনটো ফুটাটো 3/4 চাইজ, 1 ইঞ্চিতকৈ সৰু চাইজটো, আপোনালোকে দেখা পাইছে। সম্পূৰ্ণভাৱে ফাৰ্মখন আপোনালোকক দেখাই দিছোঁ। আৰু কেজটো বনাইছে মাজতো আপোনাৰ 6 ফুট বহল আছে, আপোনালোকে দেখা পাইছে। 6 ফুট বহল আছে আৰু এইটো হয়তো 6 ফুটে বহল আছে, আপোনালোকে দেখা পাইছে। ইফালৰ ছাইডতো 6 ফুটে আছে। গোটেইকেইটা কেজ একে সমান চাইজৰ আছে, 6 ফুট বহলৰ। দুটা কেজ আছে আপোনাৰ 17 ফুট দীঘল। মাথাফালে ইয়াত দানা ৰাখিবৰ কাৰণতে আৰু মানুহ থাকে। আৰু এটা কেজ সম্পূৰ্ণৰূপে 80 ফুট আছে, কমপ্লিট 80 ফুট দীঘল আছে, আপোনালোকে দেখা পাইছে। এইটো কেজ হ'ল আপোনাৰ 80 ফুট লং আছে। ফ্ল'ৰ ড্ৰিংকাৰ ছেটটো সম্পূৰ্ণভাৱে ইনষ্টলেশ্যন কৰি লওঁ, কৰি হোৱাৰ পিছত বাৰু আপোনালোকক দেখাম গোটেই ছেটটো কমপ্লিট হোৱাৰ পিছত। এতিয়া ছেটটো আমি ইনষ্টলেশ্যনৰ কাম লাগিম। 2 দিন ধৰি এতিয়া কাম লগালোঁ, আজি কমপ্লিট কৰিম যিহেতু। আজি 3 নম্বৰ দিন ক'ব গ'লে। ফ্ল'ৰ ড্ৰিংকাৰ ছেটৰ মেটেৰিয়েলছবিলাক লগাই থকা হৈছে, আপোনালোকে দেখা পাইছে। ফ্ল'ৰ ড্ৰিংকাৰবিলাক লগাই থকা হৈছে। পাইপলাইনটো হেং কৰা হৈ গ'ল অলৰেডি। ইয়াত আপোনাৰ 250 ml দিয়া হৈছে বাতি আৰু 500 ml দিয়া হৈছে। এইবিলাক হ'ল 250 ml বাতি, আপোনালোকে দেখা পাইছে। এইটো 6 অৱস্থাত চলাব পাৰি। আৰু ইটোৰ পৰা ইটোলৈ ডিষ্টেঞ্চটো 2 ফুটত লগোৱা হৈছে। ইয়াত দূৰত্বটো 2 ফুটৰ মূৰে মূৰে লগোৱা আছে ফ্ল'ৰ ড্ৰিংকাৰবিলাক। আৰু মাজত এক লাইন ৰেডি কৰি ৰখা হৈছে, আপোনালোকে দেখা পাইছে। ছাইডৰ সিটো লাইন কমপ্লিট লগাই হৈ গৈছে। আৰু আগলৈ ফ্ল'ৰ ড্ৰিংকাৰবিলাক লগাই আছে, আপোনালোকে দেখা পাইছে। 500 ml যোনবিলাক বাতি এইবিলাক লগাই থকা হৈছে। কেজটো হয়তো বহলটো আছে, যোনটো চাং ফাৰ্ম এইটো 6 ফুটকৈ আছে। প্ৰত্যেকটো কেজ আপোনাৰ 6 ফুটকৈ বহল আছে, আপোনালোকে দেখা পাইছে। আগলৈ আপোনালোকক দেখাবৰ কাৰণে মই গৈ আছোঁ ফ্ল'ৰ ড্ৰিংকাৰটো কেনেকৈ লগাব লাগে, আপোনালোকে দেখা পাইছে। ফ্ল'ৰ ড্ৰিংকাৰবিলাক লগাই থকা আছে, আপোনালোকক দেখাই দিছোঁ, দেখা পাইছে। এইটো সম্পূৰ্ণ লগোৱা হৈ গৈছে। আৰু এটা লাইন আছে, সেই লাইনটো সম্পূৰ্ণ লগাই হোৱাৰ পিছত পানী ভৰাই পেলাই চেক কৰি দিম, তাৰপিছত কমপ্লিট হৈ যাব। ফ্ল'ৰ ড্ৰিংকাৰবিলাক লিকেজ আছে নে নাই, ভালদৰে কাম কৰিছে নে, এইবিলাক চাই দিব লাগিব। পানী ভৰাই পেলাই চেক কৰি দিম। আৰু এটা লাইনৰ কাম আমাৰ
বাকী আছে আপোনালোকে দেখা পাইছে দুটা লাইন কাম কমপ্লিট হৈ গৈছে আপোনালোকক দেখাই দিছোঁ এইফালৰ লাইনটো আপোনালোকে দেখা পাইছে কমপ্লিট হৈ গৈছে এইটো 500 ml বাতি লগোৱা হৈছে তাৰ ফ্ল'ট ড্ৰিংকাৰবিলাক সম্পূৰ্ণৰূপে গোটেই ফ্ল'ট ড্ৰিংকাৰ সেটটো ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল আপোনালোকে দেখা পাইছে আৰু পানী ভৰাই পেলাই ফ্ল'ট ড্ৰিংকাৰবিলাক সব চেক কৰি দিয়া হ'ল আপোনালোকে দেখা পাইছে এইটো 500 ml যেটো ডিপ কাপ 500 ml পানী লোড লোৱাৰ পিছত অফ হৈ আছে আপোনালোকে দেখা পাইছে আৰু এইটো সাইডে আপোনালোকক দেখাই দিছোঁ এইবোৰ হ'ল আপোনাৰ 250 ml লাক 250 ml পানী লোড লোৱাৰ পিছত অফ হৈ আছে আপোনালোকে দেখা পাইছে কমপ্লিট গোটেই সেটটো ইনষ্টলেশ্যন ক্লিয়াৰ হৈ গ'ল আপোনালোকক দেখাই দিছোঁ সাবস্ক্ৰাইবাৰ বন্ধুজনক আপোনালোকৰ আগত মই চিনাকি কৰি দিছোঁ তেখেতৰ পৰিচয় দাঙি ধৰিব আপোনালোকৰ আগত মোৰ নামটো হৈছে নীতিশ কুমাৰ বৰা তোমাৰ পলিটি কৰা কিমান দিন হৈছে এতিয়া মোৰ এতিয়া 2 মাহ হৈছে 2 মাহ হৈছে তেখেতে নতুনকৈ পলিটি কৰিছে ক'ব গ'লে 2 মাহ হৈছে তেখেতৰ পলিটি সেক্টৰত আহা কি কোম্পানী কৰি আছা তুমি সগুনা কোম্পানী কৰি আছো সগুনা কোম্পানীত কৰি আছে তেখেতে গম পাইছে আপোনালোকে সগুনা কোম্পানী আণ্ডাৰত কৰি আছে কণ্টেক্ট ফাৰ্মিং আপোনালোকে গম পাইছে যিবিলাক আপোনাৰ কোম্পানী আছে প্ৰিমিয়াম আছে সগুনা আছে আইবি আছে বাৰমতি আছে আপোনাৰ বাসু আছে ক'ব গ'লে বহুত কোম্পানী আছে ক'ব গ'লে এতিয়া আমাৰ অসমতে বহুত কোম্পানী আছে বৰ্তমান এতিয়া বাহিৰৰ ব্ৰইলাৰটো এতিয়া অহা নাই সেইকাৰণে এতিয়া ব্ৰইলাৰ ৰেটটো ক'ব গ'লে বহুত ভাল আছে ক'ব গ'লে এতিয়া ৰেট বনাছো বহুত যথেষ্ট পোৱা গৈছে কোম্পানীবিলাকৰ ফালৰ পৰা যিবিলাক ফাৰ্মাৰে ভালদৰে ফাৰ্ম কৰিছে ভাল ৰিজাল্ট কৰিছে যথেষ্ট পইচা পাইছে ক'ব গ'লে এইটো ছিজনত আপোনাৰ মুৰ্গীটোৰ ৰেট আছে কাৰণত প্ৰায় 150 প্লাছ আপোনাৰ কোম্পানী বাৰ্ডে চেল হৈছে ক'ব গ'লে কাৰণ তাত আপোনাৰ জেগাই জেগাই ক'ব গ'লে 180 200লৈকে আপোনাৰ গোটা মুৰ্গী চেল হৈছে ক'ব গ'লে আৰু কাৰ্টিংটো ক'ৰবাত 280 350লৈকে বিক্ৰী হৈছে ক'ব গ'লে মুৰ্গীৰ যথেষ্ট ৰেট আছে ক'ব গ'লে আৰু যিসকলে এতিয়া প্ৰাইভেট হিচাপত কৰিছে তেখেতলোকে এতিয়া ভালদৰে যদি ফাৰ্মিং কৰিছে ভাল ৰিজাল্টত তেখেতলোকৰ 1000 বাৰ্ডতে ক'ব গ'লে আপোনাৰ 1.5 লাখ টকা ওচৰাচৰি আপোনাৰ প্ৰফিট আহিব ক'ব গ'লে 1.5 লাখ টকা প্লাছো প্ৰফিট হ'ব যিসকলে প্ৰাইভেটকৈ কৰিছে আৰু কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত অলপ মানে প্ৰফিটটো কম হয় কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত বস্তুটো ক'ব গ'লে কণ্টেক্ট ফাৰ্মিঙত যিটো হয় আপোনাৰ ৱেট আৰু আপোনাৰ কষ্টিঙৰ ওপৰত ডিপেণ্ড কৰে সেইটোৰ ওপৰতে পইচাটো ফাৰ্মাৰে পায় কিন্তু নিজৰববীয়াকৈ যিসকলে কৰে প্ৰাইভেটভাৱে তেখেতলোকৰ প্ৰফিটটো বেছিকৈ হয় মুৰ্গীৰ ৰেট থকা অৱস্থাত আৰু মুৰ্গীৰ ৰেটটো ডাউন থকা অৱস্থাত অলপ কণ্টেক্ট ফাৰ্মিং যিসকলে কৰি আছে সেইসকলৰ প্ৰব্লেম নাই যিসকলে নিজে প্ৰাইভেটকৈ কৰি আছে অলপ অসুবিধা হয় 100 মানে আপোনাৰ 100 টকা কেজি তলত যেতিয়া আহি যায় তেতিয়া আপোনাৰ ক'ব গ'লে 100 টকা প্লাছ যিসকলে প্ৰাইভেটকৈ কৰিছে 100 টকা প্লাছ পাৰ কেজিত কৰি থাকে তাতকৈ তলত আহি গ'লে 100 টকাৰ তলত ৰেট আহি গ'লে লছ হয় ক'ব গ'লে কমেও 120-30 টকা আমাৰ ৰেট থাকিলে তেতিয়া প্ৰব্লেম নাই তেতিয়াও প্ৰফিট হয় প্ৰাইভেটভাৱে কৰাবিলাকে আৰু কণ্টেক্ট ফাৰ্মিং কৰাসকলৰ কোনো প্ৰব্লেম নাই ৰেট ডাউন থাকিলেও তেখেতলোকে মানে যিটো পাব লাগে কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত যিটো এগ্ৰিমেণ্ট হৈ থাকে কোম্পানীৰ লগত সেইটো তেখেতলোকে পাৰ কেজিত যিটো পাব লাগে সেইটো পাবই কিন্তু প্ৰাইভেটৰ ক্ষেত্ৰতে দিগদাৰ হয় ৰেটটো ডাউন হৈ গ'লে আপোনালোকে গম পাইছে মই সকলোবোৰ কথা বুজাই দিছোঁ কিন্তু কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত আপোনাৰ 12 মাহে আপোনালোকে ফাৰ্ম চলাই থাকিব পাৰিব ৰেটৰ লগত কোনো কথা নাই ইয়াত আপোনালোকে পইচা পাবই কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত ভালদৰে আপোনালোকে যদি ৰিজাল্ট দিব পাৰে কিন্তু কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত যেতিয়া ৰেটটো থাকে তেতিয়া ৰেট বোনাছটো আহি যায় তেতিয়া প্ৰফিটটো আৰু বেছি হৈ যায় আপোনাৰ সেইটোৱে কথা ক'ব গ'লে আৰু কণ্টেক্ট ফাৰ্মিঙত আপোনাৰ ৰিস্কটো নাথাকে আপোনাৰ নিজে প্ৰাইভেটকৈ কৰিলে এটা ৰিস্ক এটা থাকে ক'ব গ'লে এতিয়া কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত যিবোৰ কোম্পানী আপোনাৰ মৰ্টেলিটি হ'লেও ডেইলি আপোনাৰ কোম্পানী মানুহ আহি থাকে ডেইলি চেক কৰি থাকে মৰ্টেলিটি হ'লেও এইবিলাকত ডেইলি এণ্ট্ৰি হৈ থাকে এইবিলাক আপোনাৰ কি হয় লছৰ দিশত নাযায় ক'ব গ'লে গোটেই বাৰটো যদি কিবা প্ৰব্লেম হয় মৰি যায় কোম্পানী ডক্তৰ থাকে তেখেতলোকে চাব কি ডিজিজ এইবিলাক মৰিছে তেতিয়াও আপোনাৰ প্ৰব্লেম নাই কিন্তু প্ৰাইভেটভাৱে কৰিলে যদি গোটেই বাৰ্ড মৰি যায় আপোনাৰ গোটেই লছৰ দিশতে যাবগৈ লাগিব সেইটো কাৰণে অলপ ৰিস্ক হৈ পায় যায় আপোনাৰ ক'ব গ'লে প্ৰাইভেটভাৱে কৰিলে কিন্তু কোম্পানী আণ্ডাৰত কৰিলে সেই ৰিস্কটো নাথাকে কিন্তু কোম্পানী আণ্ডাৰত কৰিলে প্ৰফিটটো কম হয় আপোনালোকে গম পাইছে কিন্তু প্ৰাইভেটভাৱে কৰিলে প্ৰফিটটো বেছিকৈ হয় কিন্তু ৰিস্ক ল'বলগীয়া হয় আৰু ৰিস্ক ল'ব নোৱাৰিলে মানুহে জীৱনত কোনো ব্যৱসায় কৰিব নোৱাৰে নহয় জানো ৰিস্কটো ল'বই লাগিব যি ক্ষেত্ৰতে নহয় ৰিস্ক ল'বই লাগিব আপোনালোকে গম পাইছে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আপোনালোকে দেখা পাইছে এতিয়া পিছবেলা টাইম সন্ধিয়া হ'বলৈ হ'ল ক'ব গ'লে মোৰ গোটেই ছেটটো ইনষ্টলেশ্যন কৰোঁতে 2 দিন এবেলা লাগিলে ক'ব গ'লে এতিয়া কমপ্লিট কৰি দিলোঁ গোটেই ছেটটো আপোনালোকে দেখা পাইছে ইনষ্টলেশ্যন ক্লিয়াৰ হৈ গ'ল মোৰ ছাবস্ক্ৰাইবাৰ নীতিশ কুমাৰ বৰা তেখেতৰ ঘৰৰ পৰা এতিয়া যাব লৈছোঁ মই বিশ্বনাথ চাৰিআলিত থাকিমগৈ আৰু যাব টাইমত বৰমাই সম্বৰ্ধনা যাবৰ কাৰণে ৰৈ আছে আপোনালোকে দেখা পাইছে এখন ফুলা গামোচা দি পেলাই মোক সম্বৰ্ধনা আছে বৰমাই নথৈ মই আনন্দিত ক'ব গ'লে আৰু বৰমা আপোনাৰ নামটো নিকুমণি হাজৰিকা হয় বৰমাৰ নামটো আৰু উদয়পুৰ চুতীয়া আপোনালোকে গম পাইছে জেগাটোৰ নামটো
আৰু এজন মোৰ ছাবস্ক্ৰাইবাৰ এইফালে আছে, ছাবস্ক্ৰাইবাৰজনৰ মোৰ দেউতাক আছে, আপোনালোকে দেখা পাইছে। দেউতা আপোনাৰ নামটো? মোৰ নাম বিবেকানন্দ বৰা। বিবেকানন্দ বৰা হয়, দেউতাকৰ নামটো আপোনালোকে গম পাইছে। এতিয়া মই যাব লৈছোঁ, মই বিশ্বনাথ চাৰিআলি হোটেলত থাকিম। মোৰ ছাবস্ক্ৰাইবাৰ বন্ধুজনে হোটেল ৰুম বুক কৰি দিছে, তাত থাকিমগৈ। অহা কালিলৈ মই ঘৰত যামগৈ। ক'ব গ'লে 2 দিন মোৰ সময় লাগিলে গোটেই ফাৰ্মখনৰ ইনষ্টলেশ্যন কমপ্লিট কৰোঁতে। আৰু বৰমা কিবা ক'বনে আপুনি? তোমাৰ কামটো চাই ভাল লাগিলে, সন্তুষ্ট আমি। মোৰ কামটো চাই পেলাই বৰমা সন্তুষ্ট, ভাল লাগিলে বুলি কৈছে। আপোনালোকে গম পাইছে। কাম কৰি যোৱা সেইটো আৰু এনেকৈ কাম কৰি যাব কৈছে বৰমাই। আৰু এইগতে মই কাম কৰি গৈ আছোঁ। মই সদায় কাম কৰি গৈ আছোঁ। যিসকল ছাবস্ক্ৰাইবাৰে মোক দায়িত্ব দিয়ে, সেই দায়িত্ব মই আপোনাৰ সুচাৰুৰূপে মই পালন কৰি গৈ আছোঁ আজিলৈকে। তেখেতে মোক ইউটিউবৰ দ্বাৰা চিনাকি হৈছিলে, নহয় জানো? মোৰ ইউটিউব চেনেলৰ দ্বাৰা চিনাকি হৈছিলে নীতিশ কুমাৰ বৰা। তেখেত ড্ৰিংকাৰ ছেটটো তেখেতে মোৰ লগত অৰ্ডাৰ কৰিছিলে আপোনাৰ ইউটিউবৰ দ্বাৰা চিনাকি হৈ লৈ পেলাই মোৰ ইউটিউবত মোৰ নাম্বাৰ পাইছিল, সেইগতে চিনাকি হৈছিল। আৰু আজি তেখেতৰ কামটো মই সম্পূৰ্ণ কৰিলোঁ, আপোনালোকে দেখা পালে। এতিয়া মই যাব লৈছোঁ ইয়াৰ পৰা। এতিয়া যাব লৈছোঁ মোৰ বেডিং পাৰ্টিৰ ৰুমতে আছে ক'ব গ'লে। এতিয়া টুলছবিলাক মই লৈ লৈছোঁ আপোনাৰ। মোৰ এইবিলাক টুলছবিলাক থাকে, আপোনালোকে দেখা পাইছে। ইয়াতে বেগতে আছে মোৰ টুলছবিলাক, যিবিলাক আপোনাৰ মোৰ মেটেৰিয়েলছবিলাক ফিটিং কৰোঁতে ইউজ হয়, যোনবিলাক টুলছ আপোনাৰ নিপল ড্ৰিংকাৰ ছেট হওক বা ফ্ল'ৰ ড্ৰিংকাৰ ছেট। আহোঁ তেতিয়াহ'লে, মাত লগালোঁ আৰু দেই। ঠিক আছে, আশীৰ্বাদ কৰিছে। ঠিক আছে, আহোঁ তেতিয়াহ'লে। এইফালে গাড়ী আছে, বন্ধুজনে গাড়ীটা আগুৱাই দিবগৈ আমাক বিশ্বনাথ চাৰিআলি হোটেলত। আপোনালোকে দেখা পাইছে। আন্ধাৰ হৈ গ'ল এতিয়া, ভিডিঅ' ক্লিপটো আপোনালোকে ইমান ভাল নাপাব ক'ব গ'লে। এতিয়া বিশ্বনাথ চাৰিআলি হোটেল পালোহি, আপোনালোকে দেখা পাইছে। এতিয়া হোটেল ৰুমলৈ গৈ আছোঁ। আমাৰ টুলছ পাতি এইবিলাক লগত লৈ লৈছোঁ। বন্ধুজনে এতিয়া আমাক হোটেল ৰুমত এতিয়া থলেহি, আপোনালোকে দেখা পাইছে। আৰু বন্ধুজনে এতিয়া যাবগৈ। কিবা প্ৰব্লেম হ'লে মোলৈ ফোন কৰিবা। ঠিক আছে, কিবা প্ৰব্লেম হ'লে মোলৈ ফোন কৰিলে হৈ গ'ল। ফোনতে কৈছে ঠিক আছে, বন্ধুসকল এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই বাই, গুড নাইট, থেংক ইউ ফৰ ৱাচিং। বিশ্বনাথ চাৰিআলি মৰ্ণিং টাইম আপোনালোকে দেখা পাইছে। আমি এতিয়া গাড়ীত যাবৰ কাৰণে ওলাই আহিছোঁ ৰুমৰ পৰা, গৈ আছোঁ এতিয়া। আগলৈ গাড়ী আছে আপোনাৰ তেজপুৰ যোৱা, গুৱাহাটী যোৱা গাড়ী আগত লাগে।